নিদিব বহুদেৱ আঁতৰি যোৱা মোৰ সন্মুখৰ পৰা হয় যদি ভগিনী হত্যা হওক মহাপাপ দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততেই ভূমিষ্ঠ হ'ব তাৰ পাছতেই এজন এজন কৰি তুলি দিম তোমাৰ হাতত স্বামী পিতুৰি বেগেৰে তব তীক্ষ্ণ তৰোৱাল আনন্দৰ মাত্ৰ প্ৰতা পলাও কিলৰি রক্ত প্লাবন রক্ত কালকেতু যুবরাজ আজি অতি আনন্দৰ দিন হয় যুবরাজ আজি অতি আনন্দৰ দিন স্নেহৰ ভগিনী মোৰ দৈৱকীৰ শুভ পৰিণয় শেষ হৈছে অতি মাংগলিকভাৱে আজি অতি সুখীময় বহুদেৱৰ হাতত ভনীতি সমৰ্পণ কৰি মই আজি অতিকে সন্তোষিত কালকেতু হয় যুবরাজ দৈৱকীৰ বাবে বহুদেৱ উপযুক্ত বৰ সেইবাবে মই অতি লোভিছো আনন্দ কিন্তু কালকেতু যুবরাজ একটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে অন্তৰ যুবরাজ আজিহে বুজিছো মই কন্যাদান যেন কিমান কঠিন পিতৃ মাতৃয়ে বাৰু নিজ কন্যা সন্তানক এজন এজন অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু যুবরাজ এই হৈছে জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰ কন্যাই গৃহ শোভা কৰে কন্যা হলে গতি কৰে পৰগৃহলৈ কিন্তু কালকেতু যুবরাজ বুজনি নামানে মনে দৈৱকী যে ভনীতি মোৰ অতি আদৰৰ পঠিয়াই তাইক মই দূৰ দূৰলৈ কিবা দৰে থাকিম কালকেতু এই মথুৰাৰ নগ্নকাৰে ঘৰ যুবরাজ গুণী জ্ঞানী বিবেকী আপুনি নিজেই যদি হয় শোকাতুৰ কোনে বাৰু দৈৱকীক কৰিব সান্তনা সঁচা কালকেতু বুজিও নুবুজে আজি মোৰ অবুজ পৰা নাই দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি দৈৱকী যে মোৰ অতুল সম্পত্তি সেই দৈৱকীক বিদায় দি সুস্থ জ্ঞানে কেনেকৈ থাকিম কালকেতু ধৰা জীয়াই যুবরাজ দুৰ্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা হেয়া শুনা কালকেতু সৌভক্ষণ চাপিছে ওচৰ শেষ হ'ল দৈৱকীৰ বিবাহ কাৰ্য যোৱা কালকেতু
বৰযাত্ৰী প্ৰত্যাৱৰ্তনৰ বাবে ৰথৰথী হৈ হস্ত্ৰী সকলোটি প্ৰস্তুত কৰাগৈ তুমি সিংহদ্বাৰত ভাল যুৱৰাজ যোৱা কালকেতু যুৱৰাজ বহুদেৱ আহা আহা বহুদেৱ দাদা তুই বকি দাদা নাকান্দিবি তুই বকি আজি তোৰ জীৱনৰ অতি আনন্দৰ দিন তোৰ এই জীৱনৰ শুভ মুহূৰ্তত তই নতুকিবি চকু লোৱাই নিদিবি আৰু বেজাৰ তই এই কংসৰ হিয়াত দাদা ক্ষমা কৰা ভনী তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ এই তই বকি কিয় তই মোক অপৰাধী কৰিব খুজিছ শৈশৱৰে পৰা তই চিহকপট স্নেহৰ বান্ধোনেৰে বান্ধি ৰাখিছ সেই অভগা দাদাৰক তাক মই কোনোকালে পাহৰি নাযাওঁ তই বকি কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি কৰিছিলোঁ তোক মই ৰোহ ব্যৱহাৰ আজিৰ এই বিদায়ৰ পবিত্ৰ ক্ষণত তই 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 সকলোবোৰ পাহৰি পেলাবি ময়ো দাদা চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ হ'ব হয় নাকান্দিবি শুভ লগ্ন তোৰ যাই পাৰ হৈ আহ তই বকি বহুদেৱ যুৱৰাজ আজিৰ এই শুভ দিনৰ শুভ ক্ষণত মোৰ এই হাজলি ভনীতিক তোমাৰ হাতত মই কৰিলো অৰ্পণ সৰলা হজলা তাই অবুজ বালিকা হ'ব পাৰে পদে পদে তাই শততো শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি তাইৰ শত দুখ শত অপৰাধ তুমি মাৰ্জনা কৰিবা কিন্তু মনত ৰাখিবা বহুদেৱ তোমাৰ অপত্য স্নেহৰ পৰা মোৰ এই হাজলি ভনীতি যেন কোনোদিন নহয় বঞ্চিত যুৱৰাজ আদেশৰ মই নকৰো লংঘন আদেশ নহয় বহুদেৱ ই মোৰ অনুৰোধ তোমাৰ প্ৰতি তই বকি দাদা হন ভনীতি পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতি এই তিৰোতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান তই কৰিবি সদায় পালিবি আদেশ সদা স্নেহ প্ৰীতি শ্ৰদ্ধা ভক্তি
সকলোকে তই জনাবি বিশেষ। তোমাৰ আদেশ মই পালিম সততে। অতি অতি ভাগ্যৱতী মই। তোমাৰ দৰে শ্ৰেষ্ঠ ভাতৃ এই জগতত পাই কেইজনে? দাদা দিয়া দিয়া আশীৰ্বাদ বিদায়ৰ বেলা। তজু পদে যেন আৰোগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত। আশীৰ্বাদ কিনো দিম এই অবগা দাদাৰে, দূৰলৈ পঠিয়াই তোক কিবা দৰে থাকিম মই এই শূন্য গৃহত। আজি অন্তৰ ভাগিছে মোৰ, নামানে বুজনি হেকো নোৱাৰো সহিব মই। তথাপিতো মই হিয়া উজাৰি দিছো আশীৰ্বাদ। দুয়োৰে যুগ্ম জীৱনত হৰ গৌৰীৰ আওক বসতি। বোলা বোলা বসতি বল দেৱকী। আজি মই নিজেই ধৰি ৰথৰ বাটচৰি তোমালোক দুয়োকে লৈ যাম যদুপুৰীলৈ। পুৰণাৰীগণ মাংগলিক উৰুলি ধ্বনিৰে বসুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ। কোনে কোনে অত্ৰ শস্য আকাশ মাৰ্গত সাৱধান সাৱধান কংস। মোক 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 মোকেই উদ্দেশ্য কৰে অত্ৰ শস্য সৈন্য গগনত কোন শুন হেৰো মূৰ্খ কংস, যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহে তই আপোন পাহৰা হৈ বিদায় দিবলৈ আহিছ। সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলা ক্ৰমে। দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব মোক অবলীলা ক্ৰমে। মৰণৰ দিন তোৰ দুৰন্ত সুৰ চমু চাপি আহে দিনে দিনে। তাৰে আজি অপূৰ্ব সূচনা, তাৰে আজি অপূৰ্ব সূচনা।
তাৰে আজি অপূৰ্ব ঘোষণা মিছা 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 সঁচা অতি সঁচা মনত পেলা কংসতই ধূজ্যোতিৰ অভিশাপ মনত পেলা কংসতই ধূজ্যোতিৰ অভিশাপ মনত পেলা কংসতই ধূজ্যোতিৰ অভিশাপ সঁচা অতি সঁচা মনত পৰিছে মোৰ সেই ধৈৰ্য্যতিৰ অভিশাপ অনন্ততে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ বহুত ভৱিষ্যত সাৱধান সাৱধান কৰি দিছে মোক আকাশবাণীয়ে হৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু কালকেতু আছো আছো পালিব আদে ঘৰুৱা ঘৰুৱা পিতুৰি পেকেৰে তপ তীক্ষ্ণ তৰোৱাল আনন্দটোৰ মাত্ৰ প্ৰতা পালাও কিলৰি মৃত্যু মোৰ কোনো নাই শত্ৰু শত্ৰু সকলো বধ কৰা কালকেতু যাকেই যতে পোৱা বৰিয়া দতাল হাতী তুৰন্ত নাই চুৰে চুৰে মেলি দিয়া মথুৰাৰ প্ৰথা সাগৰত এই আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰ ধুমুহা মহাকাল কালকেতুৱে কৰিছে অংগীকাৰ বলয়ৰ ঘণ্টা পাতিব এবে সিংখনত কৰি ধুমুহা বজ্ৰপাতে অপাব মথুৰা মৃত দেহৰ ঘৰত তুল পাল হ'ব স্বৰ্গ মৃত পাতাল আনন্দ উচ্ছল শান্তি পূর্ণ মথুরাত অগ্নি বৃষ্টি শিলা বর্ষণ রক্ত প্লাবন রক্ত প্লাবন রক্ত যুবরাজ বহুদেব নতুন মিতি আৰু স্নেহৰ ভগ্নী মোৰ দৈৱকী ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পাতি দুয়োজনে শুনিলি নহয় যে মিলন বন্ধনেৰে বান্ধি দিলো আজি তব দুয়োটিকে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ হিয়াভৰা আনন্দ চিময় কৰিল প্ৰদান তাৰি আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা বহুদেৱ অমৃতত কৰাল উঠিল বেশ কথা কি হব নহব অন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ এই কংসৰ মৰণ জানো ইমান সহজ স্নেহ মমতা মোৰ আছিল যতমানে বিসৰ্জিল সকলোটি মই এই মুহূৰ্ততে সমন্ধৰ নাগপাক মই দিলো তলিয়াই ফকির করি হিরছে মুক্ত হব খোঁজ আমার মৃত্যুর দুয়ার ধম্মে রুদ্ধ করি মই চিরকাল লই ওই পিখাসি শান্ত হওয়া যুবরাজ মানৱ দৈব্যহীন দৈব্যৰ দম্ফালিৰে অতিক্ৰম কৰাটো বাতুলতা মাথো তাৰ উপৰি ভক্তি হত্যা মহাপাপ কথা নিদিবা বহুদেৱ আঁতৰিছো মোৰ সন্মুখৰ পৰা হয় যদি ভগিনী হত্যা হওক মহাপাপ কোৱা দাদা
অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা কিয় কলংক সানিছা দাদা কিয় নাই তোর কোন অপরাধ অপরাধী নহয় কোনো এই মথুরার প্রজা যত আমার অপরাধ এই অবুধ কংসর কি কোৱা বসুদেৱ কোনে জানে কোনে কৰে কিবা অপৰাধ ক'বলৈ কিবা আছে মোৰ ক'লেও জানো শুনিবা সঁচাই ৰজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছামতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবৰে বিধান হ'ব ইচ্ছাতে তোমাৰ আৰু সেই গৰ্বতে গৰ্বিত হৈ তোমাৰ শিৰে হিমাত্ৰী ৰংঘিছে হত্যা কৰি ভগিনী নিজৰ মৰণকো দিব খুজিছা পৰিহাস নালাগে কৰিব বিলম্বই মিলাই বিহিৰি তোমাৰ কথাই সঁচা বসুদেৱ ৰজামাই সৰ্বশক্তিমান যেনে ইচ্ছা মোৰ তেনেই বিধান এইভাবে দৈবকীক মই কৰিম সংহাৰ তাৰ পাছত চাম্ভাল দৰে দৈবকীৰ গৰ্ভজাত অষ্টম সন্তানে কিদৰে কংসৰ ঘটাই মৰণ সাজু হ পিশাচি তই মৃত্যুৰ নিমিত্তে সাজু আছো দাদা মই প্ৰত্যেক মুহূৰ্ততে কিন্তু দাদা স্বৰূপ জানিবা বীৰ তুমি মহাশক্তিমান কিন্তু তথাপিতো আজি দেখা পাই সন্মুখত আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা যিবা দৰে তুমি কঁপিছা ভয়ত তোমাৰ ভগিনী দয়কে মৃত্যুৰ নামত বিচলিত নহয় তেলোৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত দেৱী তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক মই হাঁহি মুখে কৰিম গ্ৰহণ সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভন নাৰী হত্যা ভগ্নী হত্যাৰে কলংকৰ কালিমাখানি ক্ষত্ৰিয় অসি শ্ৰী যুৱৰাজ বিনা প্ৰয়োজনে তুমি ৰঞ্চিত কৰিবা এনে কাম কৰা দৃশ্যটো যুগে যুগে জগতৰ বীৰৰ সমাজে শত মুখে তোমাকেই কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰ এই ভয়তে হাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংসই বীৰ বুলি জগতৰ দিব পৰিচয় বঢ়িয়া বঢ়িয়া যুক্তি তোমাৰ হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ তাৰো আছে সহজ উপায় কি উপায় বসুদেৱ হয় যুৱৰাজ দৈৱকীও জীয়াই থাকিব স্বামী তোমাৰ ৰাজ্য একো অনিষ্ট নহ'ব কৰজোৰে কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান অসম্ভৱ বসুদেৱ দৈৱকীৰ প্ৰাণ দান কদাপিতো নহয় সম্ভৱ
তার পরিবর্তে যুবরাজ দৈবকীর গর্ভজাত প্রতিটি সন্তান যি মুহূর্ততেই ভূমিষ্ঠ হব তার পাছতেই এজন এজন কৰি তুলি দিম তোমাৰ হাতত স্বামী হত্যা কৰি সিহঁতক হবা তুমি সাৱধান নিজ ইচ্ছামতে অসম্ভৱ স্বামী অসম্ভৱ স্বামী অসম্ভৱ নজনাবা নজনাবা তেনেকুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰসৰ দেৱ শিশু সৰল নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষামৰ নাই প্ৰয়োজন স্বামী জীৱন ভিক্ষামৰ নাই প্ৰয়োজন স্বামী জীৱন ভিক্ষামৰ নাই প্ৰয়োজন নাই কোনো এনে মাতৃ ধৰাৰ পক্ষত যি বিকৰ্চিব পাৰে নিজে গৰ্ভজাত সন্তানৰ স্নেহ নাই স্বামী নজনাবা স্বামী নজনাবা তেনেকুৱা প্ৰাৰ্থনা ভাগ্যলিপি মানতো পেয়সী কোনে জানে কোনে ৰাখে কোনে মাৰে কাক ভাগ্যত ভৰসা ৰাখি নিজ বাক্যময় কৰিম পালন ভালদৰে ভাবি চোৱা বহুতে পাৰিবাৰে সঁচাকৈ তুমি প্ৰতিজ্ঞা পালিব পাৰিবাৰে বিসৰ্জিব সন্তানৰ অপত্য স্নেহ যদি পাৰা নাই মোৰ তাত অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই দৈবকীৰ প্ৰাণ ভিক্ষা দান শক্তিধৰ নৰপতি তুমি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে তুমি আপুনি চাই কাহি নিব পৰা প্ৰতি মুহূৰ্ততে জীৱ থাকে সকলো আমাৰ তথাপিতো কওঁ শুনা মই সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ দক্ষিণ হস্তে অৰ্ধাংগিনীক স্পৰ্শ কৰি মই কৰিছো ভীষণ প্ৰতিজ্ঞা মিছা কথা মই নকওঁ কদাপি প্ৰাণান্ত মই প্ৰতিজ্ঞা পালিম হেয়া তুমি কি কৰিলা স্বামী কিয় স্বামী কিয় কৰিলা স্বামী কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা কিয় স্বামী কিয় দেৱী প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞাত বেশ বহুদেৱ এতিয়াৰ পৰা তেন্তে কৈ দুইজনে চাবলৈ স্থিৰ নেত্ৰে ঘৃণ্যশীৰ নিজ সন্তানৰ দুয়োজনে নিজকে প্ৰস্তুত কৰাকৈ
ধন্য ধন্য কালকেতু, ধন্য কালকেতু, ধন্য কালকেতু। পূজক জগতে এই কংখর বীরত্ব, এই কংখর শক্তি, এই কংখর পরাক্রম কিমান। বিহাসী কান্দে আজি দৈব কিয়া কংস অত্যাচাৰে কিনো মই অভাগিনী জয়িৰো সংসাৰে কান্দে আজি দৈব কিয়া। হায় ভগবান, তুমি কোন? দেৱী, ভগৱান আমাৰ নিচেই ওচৰত।